ये कहानी है दो साल पुरानी जेतिया मैं मुंबई फुरीबले गईसिलो वन अफ द मोस्ट मेमोरेबल ट्रिप अफ माई लाइफ कहानी भिडिओ हक बा फटोए हक किंतु कहानी तो मजा थाकिब लागे क्योंकि पैसा उचिका है आपोनालोके मुंबई विषय कि हुनिसे गेटवे अफ इंडिया ताज होटेल सेलिब्रिटी आज मैं जी कहानी कबले गई आसो ना मुंबई विषय ना ताज होटेल विषय हेतु होल फिल्म सिटीर विषय ডিব্ৰুগড়ৰ পৰা আমি গৈছিলোঁ কলকাতা কলকাতাত আমি যেতিয়া ছিকিউৰিটি চেক কৰাই আছিলোঁ তেনেতে এজন মই ব্যক্তিক দেখা পালোঁ তেওঁৰ হাতত আছিল ৰোলেক্সৰ ঘড়ী আৰু ৰেড পেণ্ট আৰু নৰ্মেল এযোৰ চেণ্ডেল পিন্ধি আছিলে আৰু মই তেওঁৰ কিনাৰেদি গৈছিলোঁ কোন হয় ভাবি আছিলোঁ ভাবি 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 মই বৰ্ডিং গেটৰ ওচৰত পাইছিলোঁগৈ তেতিয়া মনত পৰিলে আৰমান মালিক লগালগ মই দৌৰি পিনে চাবলৈ গ'লোঁ চ' লগালগ যেতিয়া চাব গৈছিলোঁ তেওঁ নাই মনটো ডাউন হৈ গৈছিল নেদেখিম বুলি কিন্তু যেতিয়া অকণমান আধা ঘণ্টামান ৰখিলোঁ আমি ফ্লাইটৰ কাৰণে ৱেইট কৰি আছিলোঁ লগালগ তেতিয়া তেওঁ সেইডোখৰ স্থানত ওলালহি আৰু লগালগ মই ফটো মাৰিবলৈ গ'লোঁ ফটোকপি মাৰিলোঁ আৰু বহুত ভাল লাগিল তাৰপাছত আপোনালোকৰ ভাই পাই গ'ল গোৱা কলকাতাৰ পৰা আৰমান মালিকৰ লগত একেলগে মুম্বাই আহিছিলোঁ মুম্বাইৰ পৰা আমি ডিভাইড হৈ গ'লোঁ মুম্বাইৰ পৰা আমি গাড়ী লৈ গোৱা গুচি আহিলোঁ বাইৰ তাৰপাছত আমি ৰিটাৰ্ণ মুম্বাই আহিলোঁ মুম্বাইত অলপমান ঘূৰিলোঁ তাৰপাছত মেইন কাহিনী ষ্টাৰ্ট হৈছে সেইদিনা আছিল 9টা আৰু আমি ব্ৰেকফাষ্ট কৰি মেলি খৰ ধৰ কৰি লগালগ আমি গৰিগাঁও ফিল্ম চিটি চাবলৈ ওলাই গ'লোঁ টিকেট কাটিলোঁ বাছত উঠিলোঁ বাছত এজন মিমিকি আৰ্টিষ্ট থাকে তেওঁ চবৰে মিমিকি কৰিব পাৰে মানে একদম শ্বাহৰুখ খানৰ পৰা আদি কৰি মানে সুনীল ছেত্ৰী যা তাৰ মানে বাবুৰাও চাবুৰাও চবৰে মানে একদম মিমিকি কৰিব পাৰে সেইকাৰণে এণ্টাৰটেইনমেণ্ট কৰি থাকে বাছখনত ইয়াতে কথা এটা কৈ থওঁ ফিল্ম চিটি বাছ টুৰ কৰিবলৈ হ'লে টিকেট কাটিব লাগে আৰু টিকেটটোৰ দাম প্ৰায় পাৰ পাৰ্চন 600 টকাও আছে 1000 টকাও আছে প্ৰাইচবোৰ কেইবাটাও আছে কিন্তু কেইবাটাও হ'লেও চবৰে বেলেগ বেলেগ কিছুমান আছে আপোনাৰ ষ্টুডিঅ' পুৰাই যেনেকৈ হৈ গ'ল আপোনাৰ বলিউড ব্ৰাদাৰ্ছ ষ্টুডিঅ' তাত আমি তাৰ কাৰণেও টিকেট কাটিছিলোঁ তাৰ কাৰণে অলপ চাৰ্জটো অলপ বেছি হয় তাত আপোনালোকৰ চিনেমা কেনেকৈ এডিটিং বা চাউণ্ড মিক্সিং কেনেকৈ কৰে সব দেখায় ফাৰ্ষ্ট আমি দেখা পালোঁ সঞ্জয় লীলা ভাঞ্জালী পদ্মাৱতী ছেটআপ হয় ইয়াত পদ্মাৱতী চলি আছে কিন্তু এতিয়ালৈকে ৰিলিজ হ'ল যেতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাইছে কিন্তু আমি যেতিয়া গৈছিলোঁ তেতিয়া শ্বুটিং চলি আছিল ইয়েহে আমাৰ ৰিলায়েন্স কাপ প্ৰডাকশ্যন ইয়াতে ৰিলায়েন্সৰ চিনেমাৰ প্ৰডাকশ্যন কৰে চ' এইটো হ'ল ৰিলায়েন্সৰ ষ্টুডিঅ' আৰু ইয়াত আপোনালোকে পঢ়িবও পাৰে মানে এক্টিং শিকিবও পাৰে মানে এখন ইনষ্টিটিউটো আছে এইখন হ'ল লণ্ডন আৰু এইখন দেখুৱাই দেখুৱাই আপোনালোকক বুৰ্বক বনাই আছে আজি কিমান বছৰ আগৰ পৰা ঠিক নাই আৰু ইয়াত কেইবাখনো চিনেমা শ্বুটিং চলিছে কিন্তু এখন হ'ল ভাগম্ভা আৰু কেইবাখনো আছে কিন্তু মই পাহৰি গৈছোঁ এইটো হ'ল ষ্টুডিঅ' 8 ইয়াত শ্বুটিং এডিটিং চব চলে চাগে আৰু এইজনীয়ে চিৰিয়েল শ্বুট কৰি আছে কিন্তু মই নাজানো এই কোনখন চিৰিয়েল কৰে কি চিৰিয়েল কৰে কাৰণ মই চিৰিয়েল একেবাৰেই নাচাওঁ বেচেৰীজনীয়ে মোক চাই পিনে হাঁহি দিলে আচলতে মোক নহয় বাছখনক চাই পিনে হাঁহি দিলে কিন্তু লাভ নাই চিনিয়েই নাপাওঁ সেইদিনা আটাইতকৈ বেছি কি বেয়া লাগিছিল গম পাইনে আমি যোনদিনা গৈছিলোঁ তাৰ দুদিনৰ আগত টিউবলাইটৰ শ্বুটিং চলি আছিল টিউবলাইট চলমান খানৰ চ' ক'ব নোৱাৰিলোঁ এইটো ক'ত দেখিছে কিবা মনত পৰিছেনে হয় ইয়াত সিংহমৰ শ্বুটিং চলিছিলে আৰু ইয়াত লাইভ শ্বুটিং চলি আছে এই আপোনালোকে চাই লওক কিবা গম পাইছেনে এইবোৰ দেখি পিনে হয় হয় য়েছ চি আই ডি শ্বুটিং ইয়াতে চলে দয়া কুস্তু গড়বড় হে দয়া কুছ না কুছ তো গড়বড় জরুর হে অভিজিৎ এবুর হল সিরিয়াল বা রজাদিনিয়া সিনেমা শ্যুটিং অর সেটআপ এটু হল মই আর এডুখ ঠাই বহুত সিনেমা আছে ওয়েলকাম কাবিল কোহুনা পিয়ার হে কেবাখনো সিনেমা আছে
এইবোৰ চাই মেলি আমি তাৰপিছত গ'লোঁ বলিউড ব্ৰাদাৰ ষ্টুডিঅ', সেইটো মানে অলপ ফিল্ম চিটিৰ পৰা অলপ বাহিৰত আছে। চ' তাত গ'লোঁ, তাত ফিল্ম মেকিং, তাৰপিছত ডাবিং আৰু লগতে মিউজিক কেনেকৈ এডিট কৰে চব তাত দেখুৱাই দিয়ে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব পাৰে, আৰু লাইক নহ'লেও ডিছলাইকটো কৰি থৈ যাব। আৰু লাইক কৰিলে মানে এটা আপোনালোকৰ এটা লাইকৰ কাৰণে মই কিমান উৎসাহ পাওঁ মইহে জানো। চ' লাইক কৰিব নাপাহৰিব আৰু কমেণ্ট কৰিবলৈও নাপাহৰিব, অ'কে? আৰু আচলতে গাটো ভাল নাছিল, সেইকাৰণে ভিডিঅ' বনোৱা নাছিলোঁ। অলপ ভাল পাইছোঁ, তথাপি আপোনালোকে মাতটোত গম পাইছে চাগে গাটো অলপ বেয়া হৈ আছে বুলি। তথাপিও আৰু ভিডিঅ' নিদিয়াকৈনো কেনেকৈ থাকিব পাৰোঁ। চ' আজিলৈ বাই বাই।